Hello friends, welcome to Bhadra's Academy. And today I আজি discuss কৰিম about the recently held the Republic Day. ঠিক আছে, so Republic Day recently গৈছে, আপোনালোকে চাইছেও চাগে the Republic Day parade, right? So তাৰ বিষয়ে অলপমান important কথাবিলাক আমি discuss কৰিম. So ইয়াতে Republic Day যদি আমি চাওঁ, so this was the 76th Republic Day আৰু January 26th Republic Day is celebrated. ঠিক আছে, আৰু ইয়াতে আমি চাব পাৰোঁ that Republic Day এইটো 2025 যিটো থিম হয়, it was স্বৰ্ণিম ভাৰত বিৰাসত और विकास. ঠিক আছে, সো এইটো ইয়াতে থিম হয় এইবাৰৰ যেটো ৰিপাব্লিক ডে হয় এন্ড বেসিক্যালি যেটো ৰিপাব্লিক ডে হয় এইটো অর্গানাইজ করা যায় বাই দ্য মিনিস্ট্রি অফ ডিফেন্সে অর্গানাইজ করে আর সেইকাৰণে ইয়াতে আমি চাওঁ ৰাষ্ট্ৰ পৰ্ব বুলি লিখাও আছে দ্য মিনিস্ট্রি অফ ডিফেন্সৰ এইটো ৰেসপন্সিবিলিটি হয়, রাইট? আর ইয়াতে আকৌ যদি আমি আৰু এটা পইণ্ট চাওঁ যে এইবাৰ অসমে পাৰ্টিচিপেট কৰা নাই ইন দ্য ৰিপাব্লিক ডে পাৰেড. ঠিক আছে, ৰাইট? সো সেইকাৰণে এইবাৰ অসমৰ মানে যেটো টেবলিউ হয় সেইটো ইয়াতে সিলেক্ট হোৱা নাই আৰু देयरफॉर অসমে ইয়াতে পাৰ্টিচিপেট কৰা নাই. ঠিক আছে, সো এতিয়া অলপমান যদি আৰু আমি ইনসাইট চাই লওঁ. সো ৰিপাব্লিক ডে যেটো হয়, ৰাইট, বেসিক্যালি ইট ইজ মানে ফার্স্ট যেটো ৰিপাব্লিক ডে হয় 1950 আমি চাব পাৰোঁ যে 1950 26 জানুৱাৰীত এইটো সেলিব্ৰেট কৰা গৈছিলে, ৰাইট? আৰু ইয়াতে আমি পিকচাৰছো চাব পাৰোঁ দ্য ফার্স্ট ৰিপাব্লিক ডে পাৰেড যেটো হয় ইয়াতে আমি চাব পাৰোঁ ৰিপাব্লিক ডে পাৰেড. ঠিক আছে, আৰু এইটো বেসিক্যালি কিয় কৰা গৈছে বিকজ হেতু দিনতে 26 জানুৱাৰী 1950 পৰা যেটো কনস্টিটিউশন অফ ইন্ডিয়া হয় হেতু তোমাৰ লাগু হৈছিলে. ঠিক আছে, সো কনস্টিটিউশন অফ ইন্ডিয়া ওয়াজ কমেন্সড অন দিস ভেরি ডে আৰু ইয়াতে ইন্ডিয়া বিকেম আ ৰিপাব্লিক আৰু ইয়াতে যেটো আগতে যেটো গভৰ্নমেন্ট অফ ইন্ডিয়া এক্ট 1935 চলি আছিলে হেতু ইয়াতে বন্ধ হৈ গ'ল, টাৰ্মিনেট হৈ পেলাই এতিয়া ইন্ডিয়া কি হৈ যাব ইন্ডিপেন্ডেন্ট ৰিপাব্লিক হৈ যাব, ৰাইট? আৰু ইয়াতে আমাৰ ফার্স্ট প্ৰেসিডেন্ট ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদে ন্যাশনাল ফ্ল্যাগ হয়েস্ট কৰিছিলে 21 গানছৰ ইয়াতে সেলুট দিয়া গৈছিলে এন্ড তাৰ পিছত যদি আমি চাওঁ তো ইন্ডিয়া এজ এ ৰিপাব্লিক আমি এটা সিগনিফাই কৰি পেলাই মেসেজ দুনিয়াক দিছিলে আজিৰ পৰা ইন্ডিয়া কি হয় ইন্ডিপেন্ডেন্ট ৰিপাব্লিক কান্ট্ৰি হয়. তো সেইকাৰণে এইটো ৰিপাব্লিক ডে সেলিব্ৰেট কৰা যায়. ক্লিয়াৰ আছে? তো ইয়াতে যদি আমি চাওঁ আগেইন, সো এইবাৰৰ যেটো ৰিপাব্লিক ডে হয়, সো এইবাৰৰ ৰিপাব্লিক ডে যেটো চিফ গেষ্ট হয়, ৰাইট, 76 ৰিপাব্লিক ডে চিফ গেষ্ট আমি চাওঁ ইণ্ডোনেছিয়ান প্ৰেসিডেন্ট হয় প্ৰাবোৱো সুবিন্তো. ঠিক আছে, প্ৰাবোৱো সুবিন্তো ইণ্ডোনেছিয়ান প্ৰেসিডেন্ট হয়, তেখেতে 2024 অফিস হোল্ড কৰিছিলে, 2024 পৰা তেখেতে কন্টিনিউয়াসলি মানে এতিয়া অফিস হোল্ড কৰি আছে. তো ইন্ডিয়াই এজ আ ৰিপাব্লিক ডে চিফ গেষ্ট তেখেতক মাতিছিলে. ঠিক আছে, ৰাইট? যোৱা বছৰ আমি যদি চাওঁ তো ফ্ৰেঞ্চ প্ৰেসিডেন্টক মাতা গৈছিলে. সো সেইকাৰণে আগেইন এক্সাম পইণ্ট অফ ভিউ পৰাও এইটো ইম্পৰ্টেণ্ট পইণ্ট হয়. সো পাৰেডটো আপোনালোকে অলৰেডি চাইছে, তো সেইকাৰণে পাৰেডটো যদি আমি চাওঁ যেটো ৰিপাব্লিক ডে পাৰেড হয় যেটো মানে মেইন যেটো attraction of this Republic Day, right? So hetu ami jodi sao to parade begins from the Raisena Hills, right? Raisena Hills jeto President House Rashtrapati Bhavan osor ase Raisena Hills opor etu arambho hoi pele etu along the Kartavya Path etu jeto rasta hoy ami sao Kartavya Path hoy. So Kartavya Path yate passing the India Gate jeto hoy India Gate opor pass kori pele end kore in the Red Fort. So ami sabo paro in the Red Fort etu end hoi jay. সো এই গোটেই মাৰ্চ পাছটো সেই তাৰ পৰা একদম ৰেড ফৰ্টলৈকে সিহঁতে মাৰ্চ পাষ্ট কৰিব লাগে. ঠিক আছে, সো ইট ইজ আ ভেৰি লং মাৰ্চ পাষ্ট আৰু মানে তেনেকুৱা আৰু কণ্ডিশ্যনত সিহঁতে এইটো কৰিব লাগে. আৰু যদি আমি চাওঁ তো ইয়াতে এগেইন ইয়াতে এৱাৰ্ডছ দিয়া যায় যোনে যোনে বেষ্ট পাৰফৰ্মেঞ্চ দিছে. সো ইয়াতে আমি যদি চাওঁ তো যিটো মাৰ্চিং হয় মানে যিটো আৰ্মি মাৰ্চিংবিলাক হয় তাতে যিটো বেষ্ট মাৰ্চিং কণ্টিনজেণ্ট হয় সেইটো দিয়া গৈছে জম্মু কাশ্মীৰ ৰাইফল JK ৰাইফলছক এইটো দিয়া গৈছে, ৰাইট? সিহঁতৰ যেটো মাৰ্চ পাষ্ট হয় ইট ওয়াজ দ্য বেষ্ট এমং দ্য সার্ভিসেস মানে আর্মড সার্ভিসেস. তাৰপিছত যদি আমি চাওঁ তো প্যাৰামিলিটাৰী সার্ভিসেস আমাৰ পুলিচ সার্ভিসেসত আমি যদি চাওঁ তো দিল্লী পুলিচে কি কৰিছে বেষ্ট এৱাৰ্ডটো এইটো পাইছে. তাৰপিছত যেটো আমাৰ মেইন এট্ৰাকশন হয় যে ষ্টেটছ বিলাকৰ যেটো টেবলুকস হয়, তো ইয়াতে ষ্টেটছ আৰু ইউনিয়ন টেৰিটৰিজৰ যেটো টেবলু হয় ইয়াতে উত্তৰ প্ৰদেশে ফাৰ্স্ট প্ৰাইজ পাইছে. ঠিক আছে, উত্তৰ প্ৰদেশৰ যেটো থিম আছিলে এইটো মহাকুম্ভ 2025 স্বৰ্ণিম ভাৰত বিৰাসত और विकास, राइट? সিহঁতৰ এইটো থিম আছিলে. তাৰপিছত সেকেন্ড প্লেছত আমাৰ নৰ্থ ইষ্টৰ পৰা ত্ৰিপুৰা এইটো পাইছে. ত্ৰিপুৰাৰ যেটো থিম আছিলে ইট ওয়াজ ইটাৰনেল ৰেভাৰেন্স দ্য ৱৰ্শিপ অফ 14 ডেইটিজ অফ ত্ৰিপুৰা আৰু খৰ্চি পূজা বুলি সিহঁতে সেলিব্ৰেট কৰিছে. তো ইট ওয়াজ শোন ইন দ্য টেবলু. আৰু থাৰ্ডত আন্ধ্ৰ প্ৰদেশ আহিছে য'ত আন্ধ্ৰ প্ৰদেশে যেটো থিম ৰাখিছে দ্যাট ইজ অফ উডেন টয়জ সিহঁতে ৰাখিছে. প্যারালেলি যদি সেন্ট্রাল মিনিস্ট্রিজ পৰা চাওঁ তো সেন্ট্রাল মিনিস্ট্রিজ পৰা বেষ্ট টেবলু যেটো এৱাৰ্ড পাইছে মিনিস্ট্রি অফ ট্ৰাইবেল এফেয়াৰ্সে পাইছে, কাৰণ সিহঁতে ইয়াতে জনজাতীয় গৌৰৱ বৰ্ষ যেটো থিম হয় সেইটো ইয়াতে দিছে. তাৰপিছত স্পেশাল প্ৰাইজ যেটো দিয়া গৈছে ইট ওয়াজ গিভেন টু দ্য CPWD মানে সেন্ট্রাল পাব্লিক ওয়ার্ক ডিপাৰ্টমেন্ট বিকজ সিহঁতৰ থিম আছিলে 75 ইয়াৰ্স অফ কনস্টিটিউশন অফ ইন্ডিয়া. সো কনস্টিটিউশন অফ ইন্ডিয়াৰ সিহঁতে এটা থিম এটা আনিছিলে which was given the best
প্ৰাইজ। আৰু ইয়াতে দ্য ডান্স গ্ৰুপ দ্যাট ইজ জয়তি জয় মম ভাৰতম, তো এইটো যিটো ডান্স গ্ৰুপ হয় সিহঁতৰ ডান্স পাৰফৰ্মেঞ্চটো চবতকৈ বেষ্ট আছিল আৰু সিহঁতে এইটো এৱাৰ্ড পাইছে। অলপমান যদি আমি ভিজুৱেলি চাব খোজোঁ তো ইয়াতে ইউপিৰ যিটো টেবলিউ হয়, তো উত্তৰ প্ৰদেশৰ টেবলিউ মহাকুম্ভৰ সিহঁতে থিমটো ৰাখিছে, এইটো আমি চাব পাৰোঁ ৰাইট। ত্ৰিপুৰাৰ এইটো হয় ছেকেণ্ড প্লেচ যিটো ত্ৰিপুৰাই পাইছিলে। 14 ডেইটিজ, ইয়াতে ছাইডত সিহঁতে ডেইটিজ মানে হেৰি কৰি পেলাই ৰাখিছে, চ' সিহঁতে ছিগনিফাই কৰিছে দেট ইজ দ্য কৰ্চি পূজা। এণ্ড ইয়াতে অন্ধ্ৰ প্ৰদেশৰ যিটো আমি ক'লোঁ যে উডেন ডলছ ৰাইট, চ' কাঠৰ যিটো ডল এয়া মেকিং হয় সেইটো অন্ধ্ৰ প্ৰদেশে ইয়াতে শ্ব'কেছ কৰিছে। তাৰপিছত ইয়াতে যদি চাওঁ চেণ্ট্ৰেল ডিপাৰ্টমেণ্ট যিটো আমি ক'লোঁ মানে চেণ্ট্ৰেল মিনিষ্ট্ৰীৰ পৰা মিনিষ্ট্ৰী অফ ট্ৰাইবেল এফেয়াৰ্ছে এইটো বেষ্ট এৱাৰ্ড পাইছে, দেট ইজ দ্য ট্ৰাইবেল এফেয়াৰ্ছৰ এইটো সিহঁতৰ টেবলিউ হয়। ক্লিয়াৰ? ওকে, ইয়াৰ বাহিৰে অলপমান আৰু ডিটেইলছ আমি চাই লওঁ ৰাইট। চ' চাৰ্টেইন ফেক্টছ দেট ৰিপাব্লিক ডেৰ যিটো হেৰি হয় দেট ইজ ইট ইজ চেৰিমনি অফ মানে ডিষ্ট্ৰিবিউটিং দ্য এৱাৰ্ডছ। চ' ইয়াতে কি কৰা যায়, ইয়াতে এনাউন্স কৰা যায় দ্য ইণ্ডিয়াজ হায়েষ্ট চিভিলিয়ান এৱাৰ্ডছ প্লাছ দ্য ডিফেন্স এৱাৰ্ডছ। তো হায়েষ্ট চিভিলিয়ান এৱাৰ্ডছ ইয়াতে আমি চাওঁ যে ৰিচেণ্টলি ডিক্লেয়াৰ কৰা গৈছে, ঠিক আছে ৰাইট। চ' ৰিচেণ্টলি যিটো অগেইন পদ্মা এৱাৰ্ডছ হয়, ঠিক আছে, চবতকৈ হায়েষ্ট আমাৰ চিভিলিয়ান এৱাৰ্ড কি হয় দেট ইজ দ্য ভাৰত ৰত্ন, আৰু তাৰপিছত নেক্সট আহে তোমাৰ পদ্মা এৱাৰ্ডছ। পদ্মা এৱাৰ্ডছত যদি আমি চাওঁ তো পদ্ম বিভূষণ চবতকৈ ওপৰত, তাৰপিছত পদ্মভূষণ এণ্ড লাষ্ট ইজ দ্য পদ্মশ্ৰী। চ' এই পদ্মা এৱাৰ্ডছটো এইটো ৰিচেণ্টলি এনাউন্স কৰি দিয়া গৈছে ৰাইট। চ' দেৰ ফৰ ইয়াতে এইটো এনাউন্স কৰি দিয়া নাই, এনাউন্সহে কৰিছে, দিয়া চেৰেমনিটো বেলেগকৈ হ'ব। ভাৰত ৰত্নটো এভৰি টাইম দিয়া নাযায়, এইটো মাজে মাজে দিয়া যায়। ক্লিয়াৰ আছে এইটো বস্তু? চ' ইয়াৰ বাহিৰে যদি আমি চাওঁ তো যিটো মেইনলি ফ'কাছ কৰা নাযায় দেট ইজ দ্য মিলিটাৰী এৱাৰ্ডছ। চ' মিলিটাৰী এৱাৰ্ডছো এইটো 26 জানুৱাৰী ইয়াতে হেৰি কৰা যায়। চ' ইয়াতে আমি যদি চাওঁ তো দ্য গেলেণ্ট্ৰি এৱাৰ্ডছো আমি ক'ব পাৰোঁ। গেলেণ্ট্ৰি এৱাৰ্ডছ মানে য'ত ব্ৰেভাৰী কাম কৰা যায়, ঠিক আছে ৰাইট। চ' ব্ৰেভাৰী কাম কৰা ইয়াতে দুটা কেটেগৰী আছে, এটা হয় ৱাৰ টাইম এৱাৰ্ডছ মানে যেতিয়া কাজিয়া হৈ আছে, ৱাৰ টাইম কাৰোবাৰ লগত ৱাৰ কৰি আছোঁ, এণ্ড দ্য পিচ টাইম এৱাৰ্ডছ যেতিয়া ৱাৰ হোৱা নাই বাট ষ্টিল আমি কাম কৰি আছোঁ, ঠিক আছে। চ' ৱাৰ টাইম এৱাৰ্ড ডেফিনেটলি ইয়াতে ৱাৰ টাইমত হ'ব। আৰু ইয়াতে তিনিটা কেটেগৰী আছে, দেট ইজ দ্য হায়েষ্ট ইজ দ্য পৰমবীৰ চক্ৰ। চ' পৰমবীৰ চক্ৰ দিয়া যায়, ইট ইজ দ্য মেডেল। তাৰপিছত মহাবীৰ চক্ৰ আৰু ইয়াতে বীৰ চক্ৰ এইটো মেডেল দিয়া যায়। এই তিনিওটা এৱাৰ্ড 1950তে ইন্ট্ৰডিউচ কৰা গৈছিলে, ঠিক আছে। পিচ টাইম এৱাৰ্ড যদি আমি চাওঁ তো পিচ টাইম এৱাৰ্ড যেতিয়া ৱাৰ হৈ নাথাকে আৰু তেতিয়া কি কৰা যায় যে অশোক চক্ৰ দিয়া যায়, ঠিক আছে। দ্য হায়েষ্ট এৱাৰ্ড ইজ অশোক চক্ৰ আৰু এইটো 1952ত এষ্টাব্লিছ হৈছিলে। এই তিনিওটা এৱাৰ্ড 1952ত এষ্টাব্লিছ হৈছিলে। তাৰপিছত কীৰ্তি চক্ৰ দিয়া যায়, ঠিক আছে। কীৰ্তি চক্ৰৰ পিছত লাষ্ট দিয়া যায় শৌৰ্য চক্ৰ, ঠিক আছে চাই। চ' অশোক চক্ৰ, কীৰ্তি চক্ৰ আৰু শৌৰ্য চক্ৰ এইটো ইয়াতে 26 জানুৱাৰীৰ দিনাতে এইটো হেৰি কৰা যায়। ক্লিয়াৰ আছে এইটো? আপোনালোকে কমেণ্ট ছেকশ্যনত মোক ক'ব দেট ৰিচেণ্টলি যিটো হয় মানে যিটো পদ্মা এৱাৰ্ডছ যিটো এনাউন্স হৈছে এইটো কেতিয়া আহিছিলে, when it was introduced the Padma Awards. ক্লিয়াৰ আছে এইটো বস্তু ৰাইট। আৰু যিকোনো এটা লেটেষ্ট ভাৰত ৰত্ন এৱাৰ্ডি আপুনি কমেণ্ট ছেকশ্যনত নাম এটা দি দিব, ঠিক আছে ৰাইট। কোনটো বছৰত ভাৰত ৰত্ন দিয়া গৈছিলে, কাক দিয়া গৈছিলে, ঠিক আছে ৰাইট। আৰু লেটেষ্ট যিটো লেটেষ্ট হয় সেইটো কমেণ্ট ছেকশ্যনত ক'ব। এণ্ড প্লাছ পদ্মা এৱাৰ্ডছ কেতিয়া ইন্ট্ৰডিউচ হৈছিলে সেইটো কমেণ্ট ছেকশ্যনত জনাব, ঠিক আছে ৰাইট। চ' আই হোপ দেট আজি যিখিনি ডিছকাশ্যনছ হৈছে সেইখিনি আপোনালোকে বুজি পাইছে। চ' এনেকুৱাই টপিকছ আমি আনি থাকিম আপোনালোকৰ কাৰণে। চ' বি উইথ আছ, থেংক ইউ ছ' মাছ।